মোৰ ছাত্ৰ-ছাত্ৰীসকল আজি আমি দ্বাদশ শ্ৰেণীৰ ইংৰাজী বিষয়ৰ ফ্লেমিংগো নামৰ যিখন পাঠ্যপুথি আছে তাৰ লছ স্প্ৰিং নামৰ যিটো চেপ্টাৰ আছে সেই চেপ্টাৰটো আলোচনা কৰিম মই চেপ্টাৰটোৰ লাইন বাই লাইন এক্সপ্লেইন কৰিবলৈ তোমালোকৰ লগত চেষ্টা কৰিম আশা কৰোঁ তোমালোকে বুজি পাবা পাঠটোৰ শিৰোনাম হৈছে লছ স্প্ৰিং স্প্ৰিং শব্দটোৰ অৰ্থ হৈছে কি বসন্তকাল আৰু লছ মানে হেৰুৱা কিন্তু এই চেপ্টাৰটোত স্প্ৰিং শব্দটোৱে কি বুজাব বিচাৰিছে লেখকে দ্য ৱৰ্ড স্প্ৰিং চিম্বলাইজেছ চাইল্ডহুড হুইচ ইজ ছাপ'জ টু বি দ্য হেপিয়েষ্ট এণ্ড মষ্ট কেয়াৰফ্ৰী টাইম অফ লাইফ অৰ্থাৎ এই পাঠটোৰ লেখকাই আমাক বুজাব বিচাৰিছে যে স্প্ৰিং হৈছে শৈশৱৰ সেইটো সময় যিটো সময় আটাইতকৈ কেয়াৰফ্ৰী কোনো নিশ্চিন্তভাৱে ল'ৰা ছোৱালীবোৰকে কি ফুৰিব লাগিছিলে আনন্দ কৰিব লাগিছিলে কিন্তু লষ্ট শব্দটো আগত লগাই দিছে স্প্ৰিঙৰ শব্দটো আমি অৰ্থ বুজি পালোঁ তাৰ আগত লষ্ট বুজাই দিছে মানে চেপ্টাৰটোত হয়তো আমাক এনেকুৱা কাহিনীৰ কথা কৈছে য'ত শৈশৱত অৰ্থাৎ কিছুমান ল'ৰা ছোৱালীৰ হয়তো সেই আনন্দবোৰ সেই কোনো নিশ্চিন্ত মনে থাকিব পৰা সেই সময়টো কি হৈ গ'ল নাইকিয়া হৈ গৈছে বা হেৰাই গৈছে এই প্ৰশ্নটো বাৰে বাৰে পৰীক্ষাত আহে কেতিয়াবা কেতিয়াবা যে হোৱাই ইজ দ্য নেম অফ দ্য চেপ্টাৰ ইজ লছ স্প্ৰিং তেতিয়া আমি simple wordত লিখিব পাৰোঁ যে the chapter is called lost spring because it tells us how poor children lost the springtime or joy of their life due to harsh realities চেপ্টাৰটোৰ মূল অংশলৈ যোৱাৰ আগতে আমি about the author চাই লওঁ মানে লেখক কোন তাৰ বিষয়ে জানি লওঁ লেখিকাগৰাকীৰ নাম হৈছে এনিছ য়াং 1944 চনত জন্মগ্ৰহণ কৰিছিল তেখেত ক'ত ৰুৰকেলা and spent her childhood and adolescence in Hyderabad ৰুৰকেলা হৈছে উৰিষ্যাৰ এখন চহৰ তাতে তেখেতৰ জন্ম হৈছিল আৰু স্পেন হাৰ চাইল্ডহুড এণ্ড এডলেচেন্স তেখেতৰ শৈশৱ আৰু কৈশোৰ সময় ক'ত পাৰ কৰিছিলে হায়দৰাবাদত চি ৰিচিভড হাৰ এডুকেশ্যন ইন হায়দৰাবাদ এণ্ড ইন দ্য ইউনাইটেড ষ্টেট অফ আমেৰিকা তেখেতে শিক্ষা গ্ৰহণ ক'ত ক'ত কৰিছিলে হায়দৰাবাদ তেলেংগানাত আছে আৰু আমেৰিকা ইউনাইটেড ষ্টেটছ অফ আমেৰিকা মানে USA-টো তেখেতে শিক্ষা গ্ৰহণ কৰিছিলে Her parents were both writers. কৈছে তেখেতৰ পিতৃ আৰু মাতৃ দুয়োগৰাকী লেখক আছিলে এনিছ য়াং began her career as a writer in India. তেখেতে লেখক হিচাপে নিজৰ যাত্ৰা ভাৰততে আৰম্ভ কৰিছিলে She has been an editor and columnist for major newspapers in India and abroad and has authored several books. বাতৰি কাকতৰ সম্পাদনা কৰিছিল মানে বাতৰি কাকতৰ সম্পাদক আছিল and columnist for major newspapers in India and abroad মানে ভাৰতৰ লগতে বিদেশৰো বহুত কেইখন আগশাৰীৰ বাতৰি কাকতৰ তেখেত স্তম্ভ লেখিকা আছিল মানে নিয়মিতভাৱে লেখা মেলা কৰিছিল and has authored several books আৰু বহু কেইখন গ্ৰন্থ বা কিতাপ তেখেতে লিখিছে The following is an excerpt from her book titled Lost Spring Stories of Stolen Childhood আমাক ইয়াতে যিটো পাঠ দিছে সেই পাঠটো তেখেতৰ এখন গ্ৰন্থ লছ স্প্ৰিং ষ্টৰিজ অফ ষ্টলেন চাইল্ডহুড নামৰ যিখন গ্ৰন্থ সেই গ্ৰন্থৰ পৰা কি হৈছে তুলি অনা হৈছে হিয়াৰ চি এনালাইজেছ দ্য গ্ৰাইণ্ডিং পভাৰ্টি এণ্ড ট্ৰেডিশ্যন হুইচ কণ্ডেম দিছ চিলড্ৰেন টু এ লাইফ অফ এক্সপ্লইটেশ্যন অৰ্থাৎ এই পাঠটোৰ দ্বাৰা লেখিকাই অতিশয় দৰিদ্ৰতা আৰু কিছুমান পৰম্পৰাৰ কথা কৈছে যিয়ে এই শিশুবোৰক কষ্ট আৰু শোষণৰ জীৱনলৈ ঠেলি দিয়ে ইয়াতে তোমালোকে কিছুমান ফ্ৰেজেছ পাইছা এইবোৰৰ অৰ্থ যথেষ্ট গুৰুত্বপূৰ্ণ পৰীক্ষাত প্ৰশ্নবোৰৰ উত্তৰ কৰোঁতে এই ফ্ৰেজেছবোৰৰ অৰ্থবোৰ জানিলে যথেষ্ট সুবিধা হয় পাঠৰ মাজে মাজে এইবোৰ আমি পাই যাম আৰু আলোচনা কৰি যাম চেপ্টাৰটোৰ দুটা অংশ আছে প্ৰথম অংশটোত শিৰোনাম দিছে Sometimes I find a rupee in the garbage প্ৰথমৰ যিটো শিৰোনাম তাত কৈছে যে কেতিয়াবা I find a rupee in the garbage মই পেলনীয়া জাবৰৰ দমত মুদ্ৰা বিচাৰি পাওঁ টকীয়া 2 টকীয়া 10 টকীয়া এনেকুৱা কি হয় যেতিয়া খুচৰে কোনোবাই হয়তো বিচাৰি পায় তেনেকৈ এটা কাহিনী দিছে আমি কাহিনীটোৰ মাজলৈ যাওঁ মূল অংশলৈ যাওঁ কোনেনো গাৰ্বেজ খুচৰে কোনে মুদ্ৰা বিচাৰি পায় তেতিয়া আমি গম পাওঁ পাঠটোৰ প্ৰথমটো পেৰাগ্ৰাফ তাতে কি দিয়া আছে আমি চাওঁ Why do you do this? I asked Saheb, whom I encounter every morning, scrounging for gold in the garbage dumps of my neighborhood. এটা লেখকে কৈছে যে সাহেব নামৰ এটা ল'ৰাক সদায় ৰাতিপুৱা জাবৰৰ দমত কিবা এটা
খুচৰি ফুৰা বিচাৰি ফুৰাত তেখেতে দেখে আৰু এদিন লেখিকাই চাহেবক সুধিলে যে তুমি এইবোৰ কিয় কৰা Saheb left his home long ago said amidst the green field of Dhaka his home is not even a distant memory এটা আমাক লেখিকা গৰাকীয়ে কৈছে যে চাহেবৰ বিষয়ে ক'ব বিচাৰিছে চাহেবে নিজৰ ঘৰ বহুত আগতে এৰি থৈ আহিলে ক'ত আছিলে তাৰ ঘৰ ঢাকা নামৰ যিটো ঠাই আছিলে বৰ্তমান বাংলাদেশৰ ৰাজধানী তাৰে হেউজিয়া পথাৰৰ মাজত তাৰ ঘৰ আছিলে আৰু সেই ঘৰৰ স্মৃতি তাৰ এতিয়া মনতো নাই মানে There were many storms that swept away their fields and homes, his mother tells him. লেখিকাই যেতিয়া হয়তো চাহেবক সুধিছিলে তেতিয়া চাহেবে কৈছিলে যে আমাৰ ঘৰ ঢাকাত আছিলে ঢাকাৰ হেউজিয়া পথাৰৰ মাজত আছিলে কিন্তু ধুমুহা বৰষুণ এইবোৰৰ ফলত কি হৈছিলে আমাৰ ঘৰ পথাৰ সকলো উৰুৱাই নিছিলে এই কথাবোৰ ক'ৰ পৰা গম পাইছে চাহেবে মাকৰ পৰা মাকে কৈছে তাক আৰু সেই কথাখিনিকে চাহেবক যেতিয়া হয়তো লেখিকাই সুধিছিলে তেতিয়া অৱগত কৰিছিলে That's why they left looking for gold in the big city where he now lives মানে লেখিকাই এতিয়া গম পাইছে যে হিহঁতি কিয় তাৰ পৰা গুচি আহিলে যে তাতে ধুমুহা আহিছিলে বৰষুণ আহিছিলে মানে এই ধুমুহা মানে কেৱল মাত্ৰ প্ৰাকৃতিক দুৰ্যোগ ধুমুহাৰ কথাই নহয় বাংলাদেশৰ বিষয়ে আমি যদি চাওঁ তেতিয়া 1971 চনত বাংলাদেশখন সৃষ্টি হৈছিল কিন্তু তাৰ আগতে বাংলাদেশ পাকিস্তানৰ পাৰ্ট আছিল 1971 চনত যেতিয়া বাংলাদেশ গঠন হৈছে তাৰ আগত কিন্তু বহুত ৰাজনৈতিক পৰিস্থিতি হালহলনি হৈছিল সো ৰাজনৈতিক ধুমুহাৰ কথাও হ'ব পাৰে সেইভাবে তেওঁলোকে ঢাকাৰ পৰা অন্য চহৰলৈ গুচি আহিছে জীৱিকাৰ সন্ধানত ইয়াত গোল বুলি কৈছে সাৰ্চিং ফৰ গোল মানে হুন নহয় গোল মানে হৈছে জীৱিকাৰ সন্ধানত কিবা এটা ভাল পোৱাৰ আশাত তেওঁলোক তাৰ পৰা গুচি আহিলে I have nothing else to do he mutters looking away এতিয়া চাহেবে লেখিকাক প্ৰশ্নটোৰ উত্তৰ দিছে যে তুমি কিয় এইবোৰ কৰি থাকা বুলি যেহেতু প্ৰশ্ন কৰিছিলে এতিয়া উত্তৰ দিছে যে I have nothing else to do he mutters এই মুখতে ভুনভুনাই পেলাই কৈছে মুখৰ ভিতৰতে কথা কোৱাৰ নিচিনাকৈ কৈছে কি বুলি যে I have nothing else to do মোৰ বেলেগ কৰিবলৈ কামেই নাই Go to school, I say glibly, realizing immediately how hollow the advice must sound. তেতিয়া লেখিকাই তৎক্ষণাত তাক কৈ দিলে যে স্কুল যা আকৌ কিয় স্কুল না যাও মানে তেনেকৈ কৈ দিলে কি go to school I say glibly মানে কি glibly মানে নভবা নিচিন্তাকৈ কিবা এটা কথা কৈ দিয়ে যে কৈ দিলে কিন্তু ইমিডিয়েটলি তৎক্ষণাত তেখেতে অনুভৱ কৰিছে যে মই এনেকুৱা এটা উপদেশ দিছো যিটো ফুপুলা হৈছে হয়তো ভালদৰে নভবাকৈ দি দিছে হ'ব পাৰে নে নোৱাৰে হেতু সম্ভৱ হয় নে নহয় লৰাটো স্কুল যোৱাটো তেতিয়া হি উত্তৰ দিছে there is no school in my neighborhood when they build one I will go উত্তৰটো লৰাটো তৎক্ষণাত দিছে যে আমাৰ ওচৰত কোনো স্কুলেই নাই যেতিয়া কোনোবা স্কুল বনাব তেতিয়া মই যাম দেই মানে ইয়াত কাৰ কথা কৈছে যিবোৰ মানুহে আসলে সমাজ চলাই সৰকাৰ চলাই সেই মানুহবোৰে যেতিয়া বনাব তেতিয়া যাম if I start a school will you come I asked half joking তেতিয়া লেখিকাই মানে ধেমালি হুৰত কলে যে মই যদি স্কুল এখন বনাও তুমি আহিবানে এনে কৈছে এখন যিখন স্লাইড ইয়াতে তোমালোকে বাংলাদেশৰ মানচিত্ৰখন দেখিছা আৰু তাতে ইয়াতে সৰু এটা টুকা লিখি থোৱা আছে যে in 1971 Bangladesh then East Pakistan fought a war of independence against West Pakistan leading to widespread violence and genocide which forced millions of refugees to flee and seek shelter in India মই ইতিমধ্যে কৈছিলোঁ তোমালোক যে 1971 চনত কি হৈছিল বাংলাদেশ গঠন হৈছিল আৰু তাৰ আগতে ইষ্ট পাকিস্তান বুলি জনা গৈছিল বাংলাদেশৰ যিমানটুকুৰ ঠাই আছিল গোটেইটুকুৰ ইষ্ট পাকিস্তান আছিল আৰু এতিয়াৰ যিখন পাকিস্তান হয় হেয়া ওয়েষ্ট পাকিস্তান আছিল এতিয়া বাংলাদেশ কিয় স্বাধীন হ'বলগীয়া হ'ল কিয় পাকিস্তানৰ পৰা সেপাৰেট হ'বলগীয়া হ'ল 1971 চনৰ আগৰ যিখন পাকিস্তান আছিল তাতে দুটা অংশ ভাৰতৰ দুটা মূৰত আছিল আৰু দুইটা অংশৰ এটা অংশৰ পৰা আনটা অংশলৈ অহা যোৱা কৰিবৰ কাৰণে যথেষ্ট সমস্যা হৈছিল আৰু এতিয়াৰ যিখন বাংলাদেশ 1971 চনৰ আগলৈকে যেহেতু ইষ্ট পাকিস্তান আছিল এওঁলোকে ওয়েষ্ট পাকিস্তানৰ মানে সেই অংশটোৰ পৰা মূল অংশটোৰ পৰা সুবিধাবোৰৰ পৰা বঞ্চিত হৈছিল আৰু এনেকুৱা ধৰণৰ বহুত সমস্যা আছিল যাৰ বাবে ইষ্ট পাকিস্তানৰ যেটো অংশ আছিল তেওঁলোকে স্বাধীনভাৱে এখন নিজৰ দেশ গঠন কৰিব বিচাৰিছিল আৰু 1971 চনত যুদ্ধ হৈছিল আৰু এই যুদ্ধত ভাৰতেও আসলতে বাংলাদেশ গঠন হোৱাত যথেষ্ট সহায় কৰিছিল আৰু নতুনকৈ এখন দেশ গঠন হ'ল যিখন বাংলাদেশ নামে এতিয়াও জনা যায়
সেই সময়টোতে মানুহৰ বহুত ধুমুহা পাৰ হৈ গৈছিলে, বহুত মানুহৰ ঘৰ বাৰী নষ্ট হৈছিলে, খাবলৈ নাপাইছিলে, ভোকমাৰি হৈছিলে। চ' তেতিয়া কিয় ওচৰৰ দেশবোৰলৈ মানুহবোৰ ৰিফিউজি হিচাপে গৈছিলে। ঠিক তেনেদৰে সেই সময়তে ভাৰতলৈ বহুত মানুহ আহিছিলে, যিটো কাহিনী আমি ইয়াতে পঢ়িছোঁ। এই মানুহখিনিও সেই একেটা সময়তে বাংলাদেশৰ পৰা ভাৰতলৈ অহা মানুহ। ইয়াৰ পাছৰ অংশখিনিলৈ আমি যাওঁ। যিহেতু লেখিকাই চাহেবক কৈছিলে, যদি মই এখন স্কুল বনাওঁ তুমি যাবানে? তেতিয়া লগালগ সি উত্তৰ দিছে, য়েছ হি ছেইজ স্মাইলিং ব্ৰডলি, একদম খোলা মনেৰে হাঁহি হাঁহি কৈছে যে যাম। এ ফিউ ডেজ লেটাৰ আই চি হিম ৰানিং আপ টু মি, ইজ ইউৰ স্কুল ৰেডি? কিছুদিনৰ পাছত মই যেতিয়া গৈ আছিলোঁ, মানে লেখিকাই যেতিয়া গৈ আছিলে, তেতিয়া চাহেবে তেখেতৰ ফালে দৌৰি আহিছিলে। দৌৰি আহি পেলাই তেখেতক সুধিছে যে ইজ ইউৰ স্কুল ৰেডি? আপুনি বনোৱা স্কুলখন হ'ল নাই বাৰু? ইট টেক্স লংগাৰ টু বিল্ড এ স্কুল, আই চে, এম্বাৰেছ এট হেভিং মেড এ প্ৰমিছ ডেট ৱাজ নট মেড। তেতিয়া তেখেতে উত্তৰ দিছে যে স্কুল এখন বনাবলৈ সময় লাগে দিয়াচোন। আই চে এম্ব্ৰেছ এট হেভিং মেড এ প্ৰমিছ ডেট ৱাজ নট মেড। তেখেতে লাজ অনুভৱ কৰিছে, কাৰণ যিটো তেখেতে কথা দিছে তাক, সেইটোতো কোনোপধ্যে তেখেতে কৰিবলৈ নাযায় বা কৰিব বিচৰা নাই, ধেমালি সুৰতহে কৈছিলে। সেইকাৰণে অকণমান যেতিয়া ল'ৰাটোৱে সুধি দিছিলে যে আপোনাৰ স্কুলখন হ'ল নাই, তেখেতৰ অলপ লাজ লাগিছিলে, সংকোচ মনেৰে কৈছিলে যে ইমান কম সময়ৰ ভিতৰত স্কুল নহয়, স্কুল এখন বনাবলৈ সময় লাগে। বাট প্ৰমিছেছ লাইক মাইন abound in every corner of his bleak world. লেখিকাই কৈছে যে তেখেতে যেনেকৈ কথা দিছে চাহেবক স্কুল বনোৱাৰ, ঠিক তেনেদৰে তেনেকুৱা ধৰণৰ বহুতে প্ৰতিশ্ৰুতি বা তেনেকৈ কথা এনেকুৱা মানুহবোৰক বাৰে বাৰে দিয়ে থাকে। আৰু নিৰাশজনক বা কঠোৰ পৃথিৱীখনত এনেকুৱা ধৰণৰ বিভিন্ন প্ৰতিশ্ৰুতি তেওঁলোকে বহুত মানুহৰ পৰা পাই থাকে। আফটাৰ মান্থছ অফ নয়িং হিম আই আস্ক হিম হিজ নেম। কৈছে কেইবামাহো তাক জনাৰ পাছত এদিন তেখেতে তাৰ নামটো সুধিছিল। চাহেবে আলম হি এনাউন্সেছ। তেতিয়া সি তাৰ নামটো কৈছিলে যে চাহেবে আলম। সম্পূৰ্ণ নামটো পৰীক্ষাত আহে কেতিয়াবা, হোৱাট ৱাজ দ্য ফুল নেম অফ চাহেব, নামটো কি? চাহেবে আলম। হি এনাউন্সেছ কৈছিলে। হি ডাজ নট ন' হোৱাট ইট মিনছ। ইফ হি নিউ ইটছ মিনিং, লৰ্ড অফ দ্য ইউনিভাৰ্ছ, হি উড হেভ এ হাৰ্ড টাইম বিলিভিং ইট। সি তাৰ নামটোৰ অৰ্থ নাজানে। চাহেবে আলম মানে অৰ্থটো কি? কৈছে লৰ্ড অফ দ্য ইউনিভাৰ্ছ, মানে গোটেই বিশ্ব ব্ৰহ্মাণ্ডৰ কি? ৰজা বা ভগৱান বা প্ৰভু। হি উড হেভ এ হাৰ্ড টাইম বিলিভিং ইট, মানে যদি সি সেইটো কথা জানিলে হয়, হয়তো বিশ্বাস কৰিবলৈ তাৰ বহুত জটিল হয়, টাইম লাগিলে হয়। মোৰ নামটোৰ অৰ্থ এনেকুৱা নেকি? ইয়াৰ পাছত কি কৈছে? আনএৱেৰ অফ হোৱাট হিজ নেম ৰিপ্ৰেজেণ্টছ, হি ৰ'মছ দ্য ষ্ট্ৰীটছ উইথ হিজ ফ্ৰেণ্ডছ এণ্ড আৰ্মি অফ বেয়াৰফুট বয়জ হু এপিয়াৰ্ড লাইক দ্য মৰ্ণিং বাৰ্ডছ এণ্ড ডিছএপিয়াৰ এট নুন। কৈছে তাৰ নামৰ অৰ্থ নজনাকৈ সি কি কৰি ফুৰিছে? কৈছে এজাক তাৰ সমবয়সৰ লগৰীয়াৰ লগত, এন আৰ্মি অফ বেয়াৰফুট বয়, কৈছে খালী ভৰিৰে, মানে জোতা চেণ্ডেল নিপিন্ধাকৈ খালী ভৰিৰে ঘূৰি ফুৰা এগালমান ল'ৰা ছোৱালীৰ লগত সি কি কৰি ফুৰিছে? কৈছে ৰাস্তাই ৰাস্তাই ঘূৰি ফুৰিছে। কৈছে যিবোৰক লেখিকাই কি বুলি কৈছে? ৰাতিপুৱা যেনেকৈ চৰাই ওলাওঁতে আমি সকলোৱে দেখা পাওঁ, কিন্তু দুপৰীয়া সময়ত দেখোঁ যে চৰাইবোৰ চব নিজৰ খাদ্যৰ সন্ধানত য'ত ত'ত গুচি গৈছে। ইহঁতকো কি কৈছে? সেই ৰাতিপুৱা সময়তে একদম চৰাইবোৰৰ নিচিনাকৈ ওলায়, আৰু দুপৰীয়া সময়ত ইহঁতক দেখিবলৈ নাই। মানে অভাৰ দ্য মান্থছ আই হেভ কাম টু ৰেকগনাইজ ইচ অফ দেম। চ' এমাহমানৰ ভিতৰতে সিহঁতৰ সকলোৰে নাম লেখিকাৰ মনত থাকিলে, মানে সকলোকে চিনি পোৱা হ'ল তেখেতে। ৱাই আৰ্ণ্ট ইউ ৱেৰিং চাপ্পলছ আই আস্ক ওৱান। এদিন লেখিকাই সুধিলে যে, কোনোবা এজনক সুধিছে যে তুমি কিয় চেণ্ডেল পিন্ধা নাই? মাই মাদাৰ ডিড নট ব্ৰিং দেম ডাউন ফ্ৰম দ্য চেল্ফ, হি এনচাৰ চিম্পলি। তেতিয়া যাক সুধিছিলে সি উত্তৰ দিছে, শিশুটোৱে, যে মোৰ মায়ে চেল্ফত তুলি থৈছে, তাৰ পৰা চেণ্ডেলযোৰ নমাই দিয়া নাই। ইভেন ইফ চি ডিড হি উইল থ্ৰ' দেম অফ এটছ আনাডাৰ হু ইজ ৱেৰিং শ্বুজ ডেট ডু নট মেটছ। তেনেকুৱাতে আকৌ তাৰ লগৰ এটাই কোনোবাই কৈছে যে ইয়াৰ মাকে যদিও নমাই দিয়ে, ই এযোৰ পেলাই দিব। ই কোৱাৰ কাৰণটো কি? যিজন ল'ৰাই কৈছে ই দুৰঙৰ দুযোৰ মানে জোতা পিন্ধি আছে, যিকেইটা মেটচ কৰা নাই। চ' সি পিন্ধি আছে যে সেইকাৰণে অকণমান মানে মই পিন্ধিছোঁ, মোক চা, কিন্তু ইহঁতে নিপিন্ধে, তেনেকুৱা নিচিনা সি দেখাব বিচাৰিছে। মানে ৱেন আই কমেণ্ট অন ইট হি চাফলছ হিজ ফিট এণ্ড ছেইজ নাথিং। যেতিয়া মই এইটো দেখি পেলাই ক'লোঁ যে তইতো জোতা পিন্ধি আছ দুৰঙৰ দুপাত দেখোন, তোৰ মেটচে নকৰে, তেতিয়া সি অকণমান লাজ পাইছে, একো মুখেৰে মাত দিয়া নাই, আৰু অকণমান লাজত মানে খোজ দিছে, অসন্তুষ্টিত খোজ কঢ়া যে তেনেকৈ খোজকাঢ়িছে। আই ৱান্ট শ্বুজ ছেইজ এ থাৰ্ড বয় হু হেজ নেভাৰ অ'ন এ পেয়াৰ অল হিজ লাইফ।
তেনেকুৱাতে আন এটাই কৈছে যে তাক জোতা লাগে মানে সি হেনো জীৱনত আজিলৈকে জোতা পিন্ধিয়ে পোৱা নাই তাৰ নিজাববীয়াকৈ এযোৰ জোতা নাই ট্ৰেভেলিং এক্ৰছ দ্য কাণ্ট্ৰি I have seen children walking barefoot in cities on village roads লেখিকা এইখিনিতে আমাক জনাইছে যে তেখেতে ভাৰতৰ বিভিন্ন চহৰলৈ গৈছে বিভিন্ন গাঁৱলৈ গৈছে আৰু এনেকৈ বহুত ল'ৰা ছোৱালীয়ে খালী ভৰিৰে ঘূৰি ফুৰা তেখেতে দেখিছে It is not lack of money but a tradition to stay barefoot is one explanation তেখেতক কিছুমান মানুহে কয় যে এটো পইচা নথকাৰ কাৰণে আমাৰ ল'ৰা ছোৱালীবোৰে বা আমাৰ মানুহবোৰকে জোতা চেণ্ডেল নিপিন্ধাকে খালী ভৰিৰে থাকে তেনেকুৱা নহয় এটো এটা আমাৰ কি ট্ৰেডিশন হয় মানে এটা পৰম্পৰা বুলি কৈছে I wonder if this is only an excuse to explain away a perpetual state of poverty তেতিয়া লেখিকাই ভাবিছে যে এটো আসলতে তেওঁলোকে বাহানাহে বনাইছে নেকি যে যি দুখ দাৰিদ্ৰ কোনো সময়তে হেক নহয় এবোৰ লুকুৱাবৰ কাৰণে তেওঁলোকে হয়তো মানুহক এনেকে কয় নেকি I remember a story a man from Uripit once told me লেখিকাৰ এটা কাহিনীৰ কথা মনত পৰিছে কোৰ আছিল কাহিনীটো উৰিপিৰ এজন মানুহে কোৱা কাহিনী আছিল As a young boy he would go to school past an old temple where his father was a priest সৰু হৈ থাকোতে যেতিয়া young boy হৈ আছিল সৰু ল'ৰা হৈ আছিল তেতিয়া হি স্কুললৈ যেতিয়া গৈছিল স্কুললৈ যাওঁতে এটা পুৰণা মন্দিৰ পাৰ হৈ যাব লগিয়া হৈছিল আৰু সেই মন্দিৰটোতে তেখেতৰ দেউতাক এজন পূজাৰী আছিল He would stop briefly at the temple and pray for a pair of shoes তেখেতে তেতিয়া স্কুল যাওঁতে অকণমান সময়ৰ কাৰণে তাতে ৰৈছিল আৰু ৰৈ পেলাই ভগৱানক প্ৰাৰ্থনা কৰিছিল কিহৰ বাবে এযোৰ জোতা বিচাৰি 30 years later I visited his town and the temple which was now drawn in an air of desolation 30 বছৰ পাছত লেখিকা সেই চহৰখনলৈ গৈছে মানে ভিজিট কৰিছে আৰু দেখিছে which was now drawn in an air of desolation যিখন চহৰৰ এতিয়া প্ৰায় অৱস্থা কুশনীয় আৰু উদাসীনতাৰে ভৰি থকা আৰু তেখেতে সেই মন্দিৰটো থকা ঠাইখনলৈ গৈছে মানে মন্দিৰটো দেখিছে তাৰপিছত কৈছে তেখেতে in the backyard where lived the new priest there were red and white plastic chairs এটি মন্দিৰটো পিছফালৰ যেটো অংশ আছিল পিছফালৰ চোতাল নিচিনা যেটো অংশ আছিল তাতে কি হৈছিল live the new priest তাতে নতুন যিজন পূজাৰী তাতে বসবাস কৰিছিল কৈছে there were red and white plastic chairs তাত কি আছিল ৰঙা আৰু বগা বৰণৰ কিছুমান প্লাষ্টিকৰ চকী আছিল এই স্লাইডটো তোমালোকে দুটা ফটো দেখিছা এটা হৈছে গাঁৱলীয়া অঞ্চলৰ ছবি য'ত ল'ৰা ছোৱালীবোৰকে খেলিবৰ কাৰণে হাঁহি মুখেৰে ওলাই আহিছে জোতা চেণ্ডেল হয়তো তেওঁলোকৰ ঘৰত আছে কিন্তু খেলাৰ সময়ত তেওঁলোকে পৰিধান কৰা নাই কিন্তু আন এটা ছবিত তোমালোকে দেখিছা যে যিকিটা শিশু আছে তিহঁতৰ ভৰিত জোতা চেণ্ডেল নাই আৰু ইহঁতক দেখাত এনেকুৱা লগা নাই যে তেওঁলোকৰ জোতা চেণ্ডেল ঘৰত আছে ইহঁতি থৈ পেলাই ওলাই আহিছে কাৰণ ইহঁতি জলৈ ওলাই আহিছে হয়তো কিবা কামতে ওলাই আহিছে কিন্তু ইহঁতৰ জোতা চেণ্ডেল নাই পৰিধান কৰি আহিবৰ কাৰণে A young boy dressed in a grey uniform wearing socks and shoes arrived fainting and threw his school bag on a folding bed এতিয়া মন্দিৰৰ পূজাৰী য'ত থাকে তাতে এটা সৰু ল'ৰা কি কৰিছে স্কুলৰ পৰা ইউনিফৰ্ম পৰিধান কৰি ঘৰলৈ আহিছে wearing socks and shoes আৰু ইউনিফৰ্ম মানে জোতা মোজা সকলো পৰিধান কৰিছে ইউনিফৰ্মযোৰৰ বৰণ কৈছে কি বৰণৰ আছিল গ্ৰে মানে ধোঁৱা বৰণৰ আছিল arrived fainting and threw his school bag ফুপাই জুপাই আহিছে আহি পেলাই যিখন ফল্ডিং বেড আছে মানে ফল্ডিং বেড মানে কি জপাই থব পৰা যিখন বিছনা তেনেকুৱা বিছনাখনত কি কৰিছে গৈ পেলাই বেগটো দলি মাৰি থৈ দিছে Looking at the boy, I remembered the prayer another boy had made to the goddess when he had finally got a pair of shoes. Let me never lose them. ল'ৰাটোক দেখি পেলাই তেখেতৰ সেই আনটো ল'ৰালৈ মনত পৰিছে যিটো ল'ৰাই কি কৰিছিলে ভগৱানৰ ওচৰত প্ৰাৰ্থনা কৰিছিলে যে এযোৰ জোতা লাগে বুলি আৰু সেই ল'ৰাটোৱে জোতাযোৰ পোৱাৰ পাছত কি কৰিছিলে আকৌ ভগৱানক প্ৰাৰ্থনা কৰিছিলে যে এইযোৰ যাতে মোৰ পৰা আকৌ আঁতৰি নাযায় মই এইযোৰ যাতে নেহেৰুৱাওঁ এনেকৈ কি কৰিছিলে ভগৱানক আকৌ প্ৰাৰ্থনা কৰিছিলে The goddess had granted his prayer. এতিয়া লেখিকাই কৈছে যে সেই ল'ৰাটোৰ চাগে প্ৰাৰ্থনাটো ভগৱানে পূৰণ কৰিলে Young boys like the son of priest now wore shoes. কৈছে সৰু সৰু যিবোৰ ল'ৰা পূজাৰী ল'ৰাও আজিকালি কি কৰে জোতা মোজা পৰিধান কৰিব পাইছে মানে কৰিছে But many others like the rag pickers in my neighborhood remain shoeless. কিন্তু কৈছে
যিবোৰ মোৰ ওচৰৰ মই য'ত বসবাস কৰোঁ তাৰ ওচৰৰ যিবোৰ ৰেক পিকাৰ্ছ মানে আৱৰ্জনা সংগ্ৰহ কৰা ব্যক্তিবোৰ সিহঁতৰ কি হৈছে ল'ৰা ছোৱালীবোৰ এতিয়াও শ্বুলেছ হৈ পেলাই মানে খালী ভৰিৰে তেওঁলোক এতিয়াও ঘূৰি ফুৰিছে My acquaintance with the barefoot rag pickers leads me to Simapuri, a place on the periphery of Delhi, yet miles away from it metaphorically. দেখিকাই কৈছে তেখেতৰ ৰেগ পিকাৰ্ছবোৰ সকলৰ লগত মানে যিসকলে জাবৰ জোথৰ দম বিচাৰি ফুৰে তাত খুচৰি ফুৰে ইহঁতৰ লগত চিনা পৰিচয় হোৱাৰ পাছত তেখেত গৈ গৈ তেওঁলোক ক'ত বসবাস কৰে সেই জেগাটোৰ নাম হৈছে সীমাপুৰী তাত তেওঁলোক পাইছেগৈ এ প্লেচ অন দ্য পেৰিফেৰি অফ দিল্লী কৈছে ক'ত আছে দিল্লীৰ সীমাতে অৱস্থিত ইয়াতে মেটাফৰিকেলি শব্দটো ব্যৱহাৰ কৰিছে কাৰণ সীমাপুৰী ভৌগোলিকভাৱে দিল্লীৰ কাষতে অৱস্থিত হ'লেও উন্নয়ন জীৱনশৈলী আৰু মৌলিক সুবিধাসমূহৰ ক্ষেত্ৰত ই দিল্লীৰ পৰা বহু দূৰত অৱস্থিত নিচিনা সেইকাৰণে ইয়াতে কৈছে যে ইয়াৰ মানুহবোৰ যদিও পেৰিফেৰিত আছে দিল্লীৰ কিন্তু yet miles away from it metaphorically those who live here are squatters who came from Bangladesh back in 1971 কৈছে ইয়াতে যিসকল মানুহ এতিয়া বসবাস কৰি আছে মানে ক'ত সীমাপুৰীত বৰ্তমান বসবাস কৰি থকা মানুহবোৰক তেওঁ কি কৈছে স্কুৱেটাৰ্ছ মানে সাধাৰণতে যিসকলে চৰকাৰী বা খালী মাটিত অনুমতি নোহোৱাকৈ ঘৰ বান্ধি থাকে সেই মানুহবোৰক কি বুলি কোৱা হয় স্কুৱেটাৰ্ছ সো লেখিকাই কৈছে যে ইয়াত সীমাপুৰীত থকা মানুহখিনি ক'ৰ পৰা আহিছিলে বাংলাদেশৰ পৰা 1971 চনতে আহিছিলে এওঁলোকে ইয়াতে চৰকাৰৰ কোনো অনুমতি লৈ পেলাই থকা নাই অনুমতি অবিহনে তেওঁলোকে ইয়াতে বসবাস কৰি আছে Saheb's family is among them so Sahebৰ পৰিয়ালটো সেই তেনেকুৱা পৰিয়ালবোৰৰ ভিতৰতে এটা পৰিয়াল সীমাপুৰী was then a wilderness মানে সীমাপুৰী তেতিয়া এটা জংঘলময় মানুহ যাব নোৱাৰা অঞ্চল আছিল it still is এতিয়াও সীমাপুৰী তেনেকুৱা ধৰণৰে কৈছে মানুহ যাব নোৱাৰা but it is no longer empty কিন্তু এতিয়া আৰু সীমাপুৰী খালী হৈ থকা নাই in structures of mud with roofs of tin and tarpaulin devoid of sewage drainage or running water live 10,000 rag pickers মানে এতিয়া তাৰ মানুহেৰে ভৰি আছে প্ৰায় 10,000 মানুহ আছে আৰু তাতে কেনেকুৱা পৰিস্থিতি ঘৰবোৰ মাটিৰে সজা with roofs of tin and tarpaulin tin আৰু tarpaulin মানে ত্ৰিপালৰে ঘৰবোৰৰ ওপৰত কি দি থৈছে ৰুফবোৰ দি থৈছে ছালবোৰ কিহেৰে বনোৱা এইটো কোৱেশ্যন আহিব পাৰে devoid of sewage and drainage system মানে লেতেৰা পানী যাব পৰা ব্যৱস্থা তেনেকুৱা নাই নলা নৰ্দমাৰ কোনো ব্যৱস্থা নাই তাতেই 10,000 ৰেগ পিকাৰ্ছে কি কৰি আছে বসবাস কৰি আছে they have lived here for more than 30 years without an identity without permits but with ration cards that get their names on voters list and enable them to buy grain কৈছে ইহঁতে ইয়াতে প্ৰায় 30 বছৰ হ'ল এনেকৈ বসবাস কৰি আছে তেওঁলোকৰ কোনো আইডেন্টিটি নাই মানে পৰিচয় নাই উইদাউট পাৰমিটস কোনো অনুমতি নাই অনুমতি পত্ৰ নাই তেওঁলোকৰ কিন্তু সকলোৰে ৰেচন কাৰ্ড এখন আছে যিখনে তেওঁলোকক কি কৰে কৈছে ভোটাৰ লিষ্টত নামটো ভৰাব পৰা সুবিধা কৰি দিছে আৰু কিছুমান গ্ৰেইন কিনিব পৰা গ্ৰেইন মানে কি সুলভ মূল্যত পোৱা কিছুমান খাদ্যবস্তু যেনে চাউল দাইল এইবোৰ কিনিব পাৰে তেওঁলোকে Food is more important for survival than an identity. If at the end of the day we can feed our families and go to bed without an aching stomach, say a group of women in tattered saris when I ask them why they left their beautiful land of green fields and rivers. যেতিয়া লেখিকাই এটা ফটা চিতা শাৰী পিন্ধা মহিলাৰ গ্ৰুপক সুধিছিলে যে আপোনালোকে সেই নিজৰ হেউজীয়া পথাৰ থকা নদী থকা হিমান ধুনীয়া অঞ্চলৰ পৰা ইয়ালৈ কিয় গুচি আহিলে তেতিয়া তেওঁলোকে উত্তৰ দিছিলে যে ফুড ইজ মোৰ ইম্পৰ্টেণ্ট ফৰ সাৰ্ভাইভেল দেন এন আইডেণ্টিটি কৈছে জীয়াই থাকিবৰ কাৰণে নিজৰ পৰিচয়তকৈ বেছি মূল্যৱান বস্তুটো হৈছে খাদ্য If at the end of the day we can feed our families and go to bed without an aching stomach কৈছে যে দিনটোৰ শেষৰ ফালে মানে শুৱাৰ আগে যদি আমি আমাৰ পৰিয়ালটো বা আমি নিজেই খালী পেটেৰে নাথাকি কিবা এটা খাই পেলাই অন্তত বিছনাত যদি শুব পাৰো হেতুতকৈ আৰু ডাঙৰ বস্তু নালাগে we would rather live here than in the fields that gave us no grain কৈছে যে তেতিয়া আমি ইয়াত আমাৰ সেই নিজৰ মাটিখিনি য'ত হেউজীয়া পথাৰ আছিলে নদী আছিলে বুলি কৈছে তাতকৈ বেছি ইয়াত আৰু বহুত দিন আৰু 30 বছৰ ইয়াতে থাকিব পাৰিম কাৰণ তাতে আমি একোৱে পোৱা নাছিলো
না খেতি বাতি কৰি পেলাই আমি শস্য উৎপাদন কৰিব পাৰিছিলোঁ একো পোৱা নাছিলোঁ তাত খালী পেটেৰে হয়তো বিচনাত আমি শুব লাগিছিলে সদায় সেইকাৰণে ইয়াত আহি পেলাই অন্তত আইডেণ্টিটি নাথাকিলেও আমি খালী পেটেৰে যে শুবলগীয়া হোৱা নাই সেইটোৱে আমাৰ কাৰণে ডাঙৰ কথা পৰিচয় wherever they find food they pitch their tents that become transit homes কৈছে য'তেই খাদ্যৰ সন্ধান পায় য'তেই খাদ্য পায় তেওঁলোকে তাতেই তেওঁলোকে কি কৰে পিটছ মানে হাজু কৰি লয় তেওঁলোকে এই অস্থায়ী ঘৰ বা টেণ্ট সাজি লয় আৰু তাতে থাকিবলৈ লয় অৰ্থাৎ য'তেই জীৱিকাৰ সন্ধান পায় তাতেই তেওঁলোকে অস্থায়ীভাৱে ঘৰটো সাজি লয় লাগিলে সেয়া ত্ৰিপালেৰে হওক টিনৰে দিয়া হওক ঠাইখন যেনেকুৱাই নহওক লেতেৰাই হওক লাগিলে অন্তত পৰিচয়তকৈ বেছি ইয়াতে খাদ্যটো পাইছে পৰিচয় নাপালে কি হ'ব সেয়ে জীয়াই থাকিব পাৰিব সেইটোৱেই তেওঁলোকৰ কাৰণে ডাঙৰ কথা আছিল চিলড্ৰেন গ্ৰ' আপ ইন দেম বিকামিং পাৰ্টনাৰ্ছ ইন ছাৰ্ভাইভেল কৈছে তেওঁলোকৰ ল'ৰা ছোৱালীবোৰকো তেওঁলোকৰ লগতেই য'ত তেওঁলোক থাকে তাতেই ডাঙৰ দীঘল হয় বিকামিং পাৰ্টনাৰ্ছ ইন ছাৰ্ভাইভেল কৈছে তেওঁলোকৰ সংগ দিয়ে মানে জীৱন সংগ্ৰাম কৰিব যিহেতু তেওঁলোকে লগীয়া হৈছে সেই জীৱন সংগ্ৰামত তেওঁলোকৰ সহকৰ্মী হিচাপে তেওঁলোকো ডাঙৰ হৈ গৈ থাকে এণ্ড ছাৰ্ভাইভেল ইন সীমাপুৰী মিনছ ৰেক পিকিং আৰু সীমাপুৰীত যদি কোনোবাই ছাৰ্ভাইভ কৰে মানে জীৱন সংগ্ৰাম কৰে জীয়াই থাকিব বিচাৰে তেতিয়া এটাই প্ৰথা আছে এটাই কাম আছে সেইটো হৈছে ৰেক পিকিং মানে কি মানে জাবৰ জোথৰ খুচৰি তাত থকা দুই এটা মূল্যৱান বস্তু তেওঁলোকে সংগ্ৰহ কৰি সেইবোৰ ক'ৰবাত হয়তো বিকে তেনেকৈ তেওঁলোকে কি কৰে জীৱন নিৰ্বাহ কৰি আছে থ্ৰু দ্য ইয়াৰ্ছ ইট হেজ একুৱাৰ্ড দ্য প্ৰপৰ্চন অফ এ ফাইন আৰ্ট কৈছে বছৰ বছৰ ধৰি ইয়াতে থকাৰ ফলত এই কামটো তেওঁলোকৰ কাৰণে এটা কি হৈ গ'ল কৈছে কলাৰ নিচিনা হৈ গ'ল মানে তেওঁলোকে এতিয়া ভালদৰে জানে ক'ত জাবৰ বিচাৰি পায় ক'ত জাবৰ খুচৰিলে ভাল বস্তু পায় কোনবোৰ বস্তু জাবৰৰ পৰা মানে উঠাই আনিলে ভাল মূল্য পায় তেওঁলোকে এইটো এটা বহুত ভালকৈ কাম কৰিব জনা কামলৈ পৰিণত হ'ল মানে এইটো তেওঁলোকৰ এটা আৰ্ট হৈ গ'ল কৈছে গাৰ্বেজ টু দেম ইজ গ'ল কৈছে গাৰ্বেজেই তেওঁলোকৰ কাৰণে আটাইতকৈ মূল্যৱান বস্তু কৈছে এতিয়া ইট ইজ দেয়াৰ ডেইলি ব্ৰেড মানে এয়াই হৈছে তেওঁলোকৰ দৈনন্দিন জীৱিকাৰ উপায় এ ৰুফ অভাৰ দেয়াৰ হেডছ কৈছে মূৰৰ ওপৰত এখন চালি থকাৰ নিচিনা কৈছে ইভেন ইফ ইট ইজ এ লিকিং ৰুফ যদিও এখন লিকিং ৰুফ মানে কি কেতিয়াবা ফুটা হৈ পানী পৰিব পাৰে কিন্তু এই যে গাৰ্বেজবোৰকে কৈছে সদায় নাপাবও পাৰে ভালকৈ বস্তু তাৰ পৰা কিন্তু তথাপিও অন্তত এইখিনিয়ে সিহঁতক দৈনন্দিন কমকৈ হ'লেও পোৱাত হ'লেও দৈনন্দিন খাব পৰাকৈ হ'লেও কিবা এটা উপায় হোৱাকৈ হ'লেও তেওঁলোকে গাৰ্বেজৰ পৰা কিবা এটা নহয় কিবা এটা হয়তো বিচাৰি উলিয়াব পৰা হয়তো হৈছে বাট ফৰ এ চিলড্ৰেন ইট ইজ ইভেন মোৰ এতিয়া ডাঙৰ মানুহবোৰৰ কাৰণে হয়তো দৈনন্দিন জীৱিকাৰ উপায় হয় কিন্তু গাৰ্বেজবোৰ ল'ৰা ছোৱালীবোৰৰ কাৰণে যিবোৰ শিশু আছে তেওঁলোকৰ কাৰণে গাৰ্বেজ সেই মাক দেউতাকৰ কাৰণে যিমান মূল্যৱান গাৰ্বেজ তেওঁলোকৰ কাৰণে তাতোতকৈ বেছি মূল্যৱান বুলি তেওঁলোকে ভাবে আই চামটাইম ফাইণ্ড এ ৰুপি ইভেন এ 10 rupee নোট চাহেব ছেইজ হিজ আইজ লাইটিং আপ চাহেবে কৈছে কেতিয়াবা ইয়াতে মই মুদ্ৰা বিচাৰি পাওঁ কেতিয়াবা 10 টকীয়া মুদ্ৰাও বিচাৰি পাওঁ যেতিয়া চাহেবে তেনেকৈ কৈছে তাৰ চকুকেইটাত উজ্জ্বলতা দেখা পোৱা গৈছিল মানে সি বহুত আনন্দেৰে কথাষাৰ কৈছিল when you can find a silver coin in a heap of garbage you do not stop scrounging for there is a hope of finding more কৈছে আমি যদি কি কৰোঁ এটা জাবৰৰ দমত যদি সিলভাৰৰ কইন এটা পাওঁ ৰূপৰ মুদ্ৰা এটা পাওঁ তেতিয়া আমি তাক খুচৰিবলৈ নেৰো আৰু পোৱাৰ আশা এটা থাকে যে ইয়াত ৰূপৰ মুদ্ৰা ওলাইছে আৰু পাব পাৰোঁ সো তেনেকুৱা কৈছে ল'ৰা ছোৱালীবোৰৰ কাৰণেও সীমাপুৰীত আমি যেনেকৈ ৰূপৰ মুদ্ৰা এটা পালে আমাৰ লোভটো বেছিকৈ থাকে তাতো সেই ল'ৰা ছোৱালীবোৰকো তাত কি কয় জাবৰবোৰ তেওঁলোকে কেতিয়াবা যে সেই 1 টকীয়া মুদ্ৰা 2 টকীয়া 10 টকীয়া মুদ্ৰা পায় সেইকাৰণে তেওঁলোকৰ আশাটো বেছি যে ইয়াত আৰু আমি পাম পইচা খুচৰিব লাগে It seems that for children, garbage has a meaning different from what it means to their parents. সেইকাৰণে লেখিকাই কৈছে যে ল'ৰা ছোৱালীবোৰৰ কাৰণে গাৰ্বেজৰ অৰ্থটো তেওঁলোকৰ মাক দেউতাকে যিটো ভাবে তাতোতকৈ অলপ পৃথক কৈছে বেলেগ For the children, it is wrapped in wonder. For the elders, it is a means of survival. কৈছে যিবোৰ সৰু সৰু ল'ৰা ছোৱালী সিহঁতৰ কাৰণে জাবৰৰ দমটো এটা কি আশ্চৰ্যৰে আৱৰি থকা বস্তু বুলি ভাবে সিহঁতে কিন্তু মাক বাপেকৰ কাৰণে হয়তো দৈনিক জীৱন নিৰ্বাহৰ এটা কি উৎসৱ One winter morning, I see Saheb standing by the fence gate of the neighborhood club, watching 2 young men dressed in white playing tennis. শীতকালৰ এটা ৰাতিপুৱাত লেখিকাই চাহেবক ক'ত দেখিছে কৈছে ফেন্সিঙৰে আৱৰি থকা
এটা ক্লাবত য'ত কি হৈছে ডেকা ল'ৰাবোৰকে টেনিছ খেলি আছে আৰু এই গেটখনৰ সন্মুখতে কি কৰি আছে ৰৈ চাই আছে আই লাইক দ্য গেম হি হামছ কণ্টেণ্ট টু ৱাটছ ইট ষ্টেণ্ডিং বিহাইণ্ড দ্য ফেন্স সি কি কৰিছে তেতিয়া মোক দেখি কৈছে মই এই খেলটো ভাল পাওঁ সি মুখৰ ভিতৰতে গুণগুণাই পেলাই গৈছে আৰু কণ্টেণ্ট টু ৱাটছ ইট ষ্টেণ্ডিং বিহাইণ্ড দ্য ফেন্স ফেন্সিঙৰ পৰা এই আঁৰৰ পৰাই সি কি কৰি আছে বহুত মনোযোগেৰে কি কৰি আছে চাই আছে সন্তুষ্টি লাভ কৰি আছে মানে চাই আই গ' ইনচাইড হুৱেন ন' ওৱান ইজ এৰাউণ্ড হি এডমিটছ সি আৰু লেখিকাক কৈছে যে ইয়াত যেতিয়া কোনো নাথাকে মই তেতিয়া কি কৰোঁ কৈছে ভিতৰলৈ সোমাই যাওঁ কৈছে দ্য গেটকিপাৰ লেটছ মি ইউজ দ্য চুইং যিজন গেটকিপাৰ আছে গেটকিপাৰজনে কি কৰে চোৱা চিতা কৰা মানুহ আছে সেইজনে মোক কেতিয়াবা ভিতৰলৈ যাবলৈ দিয়ে আৰু যিটো চুইং আছে চুইং মানে কি তাতে উঠি গৈ পেলাই যে খেলিবৰ কাৰণে সৰু ল'ৰা ছোৱালীৰ কিছুমান বস্তু থাকে তাত কি কৰে খেলিবলৈ দিয়ে মোক মানে জোলনা আমি দেখিছোঁ যে জোলনা Saheb too is wearing tennis shoes that look strange over his discolored shirts and shorts. Sahebu হেদিনাখন কি পিন্ধি আছিলে কৈছে জোতা পিন্ধি আছিলে যিযোৰ জোতা কি লাগিছিলে দেখিবলৈ অলপ ষ্ট্ৰেঞ্জ লাগিছিলে ষ্ট্ৰেঞ্জ মানে কি অলপ মিলা নাছিলে ডিসকালাৰ্ড শাৰ্ট এণ্ড শৰ্টছটোৰ লগত তাৰ যিটো শাৰ্ট পৰিধান কৰি আছিলে আৰু যিটো পেণ্ট সি পৰিধান কৰি আছিলে পিন্ধি আছিলে সেইকেইটা অলপ কালাৰ গুচি গৈছে মানে বৰণটো কি হৈছে ৰংটো সলনি হৈ গৈছে আৰু সেই সলনি হৈ যোৱা পেণ্টটো আৰু শাৰ্টটোৰ লগত তাৰ কি হৈছে যিযোৰ সি জোতা পিন্ধি আছে সেইযোৰ মেটচ কৰা নাছিল someone gave them to me he says in the manner of an explanation যেতিয়া লেখিকাই তাৰ জোতাযোৰলৈ মন কৰিছে সি নিজে উত্তৰ দিছে যে এইযোৰ মোক কোনোবাই দিছে সি এক্সপ্লেইন কৰাৰ ধৰণে কৈছে the fact that they are discarded shoes of some rich boy who perhaps refused to wear them because of a hole in one of them does not bother him তে কথা হ'ল কি এই যিযোৰ জোতা পৰিধান কৰি আছে সি পিন্ধি আছে চাহেবে সেই জোতাযোৰ কোনোবা হয়তো ধনী ঘৰৰ ল'ৰাৰ জোতা হয় য'ত কোনোবা এযোৰ সৰু ফুটা এটা হৈছে চাগে সেইকাৰণে সিহঁতি পেলাই দিছে আৰু সেই জোতাযোৰকে চাহেবে পাই এতিয়া পিন্ধি আছে এই কাৰ জোতা হয় কি কথা হয় চাহেবক এইটোৱে কোনো আমনি নকৰে সি পাইছে পিন্ধিব পাৰিছে সেইটো এটা কাৰণে বহুত গৌৰৱৰ কথা for one who has walked barefoot even shoes with a hole is a dream come true কৈছে যিটো ল'ৰাই জোতাই আজিলৈকে পিন্ধিব পৰা নাই পৰিধান কৰিব পৰা নাই কিনিব পৰা নাই তেনেকুৱা ল'ৰা এটাই ফুটা থকা জোতা এযোৰ পাইছে সেইটোৱে তাৰ সপোন দিঠক হোৱাৰ নিচিনা but the game he is watching so intently is out of his reach কিন্তু সি যিটো খেল চাই আছে মানে টেনিছ খেল চাই আছে নহয় সো সেই খেলটো তাৰ আউট অফ ৰিচ কৈছে ইমান মনোযোগ দি পেলাই সি যে চাই আছে ইমান আগ্ৰহেৰে সেইটো সি কিন্তু কেতিয়াও কি কৰিব নোৱাৰিব খেলিব হয়তো নোৱাৰিব This morning, Saheb is on his way to the milk booth. আকৌ এদিন হয়তো লেখিকাই তাক লগ পাইছে এবাৰ চাহেবে কি কৰি আছে কৈছে মিল্ক বুটলৈ গৈ আছে মিল্ক বুট মানে কি য'ত গাখীৰ পায় গাখীৰ হয়তো আনিবলৈ সি গৈ আছে ইন হিজ হেণ্ড ইজ এ ষ্টিল কেনিষ্টাৰ আৰু তাৰ হাতত এবাৰ কি আছে কৈছে এটা ষ্টিলৰ কেনিষ্টাৰ ষ্টিলৰ পাত্ৰ এটা লৈ সি কি গাখীৰ আনিবলৈ গৈ আছে I now work in a tea stall down the road he says pointing in the distance he তেতিয়া লেখিকাক আঙুলিৰে এনেকৈ দেখুৱাই পেলাই আঁতৰত কৈছে যে মই এতিয়া এখন টি ষ্টলত কাম কৰোঁ চাহৰ দোকানত কি কৰে সি এতিয়া কাম কৰে I am paid 800 rupees and all my meals কৈছে মোক মাহত 800 টকা দিয়ে আৰু যিমান খাদ্য মানে ডেইলি 3 সাঁজকৈ হয়তো 2 সাঁজকৈ যি খাদ্য প্ৰয়োজন হয় সেই খাদ্যও পায় সি তাতে Does he like the job? I ask. তেতিয়া লেখিকাই তাক সুধিছে যে সি কামটো ভাল পাইছে নে নাই পোৱা His face I see has lost the carefree look. তেতিয়া যেতিয়া প্ৰশ্নটো সুধিলে তাক যে তুমি কামটো ইয়াত ভাল পাইছে নে তেতিয়া লেখিকাই মন কৰিছে যে তাৰ এতিয়া চেহেৰাত মানে মুখমণ্ডলত সেই আগৰ কেয়াৰফ্ৰী লুকটো নাই মানে আগতে নিশ্চিন্তভাৱে যে ঘূৰি ফুৰিব পাৰিছিলে কোনো কথা চিন্তা নকৰাকৈ কেয়াৰ নকৰাকৈ সি এতিয়া সেই তাৰ চেহেৰাত সেই কেয়াৰফ্ৰী লুকটো নাই The steel canister seems heavier than the plastic bag he would carry so lightly over his shoulder. কৈছে এতিয়া যিটো সি ষ্টিলৰ কেনিষ্টাৰ লৈ ফুৰিছে সেই ষ্টিলৰ কেনিষ্টাৰটো মানে ষ্টিলৰ বৰ্তনটো পাত্ৰটো সেইটো আগতে সি যে প্লাষ্টিকৰ বেগটো তাৰ একদম মানে কান্ধত লৈ ঘূৰি ফুৰিছিলে সেইটোতকৈ হেভিয়াৰ নিচিনা লাগিছে মানে গধুৰ হৈছে তাৰ কাৰণে ইয়াৰ দ্বাৰা এইটো ক'ব বিচাৰিছে যে আগতে সেইটো তাৰ আছিলে বেগটো সি নিজৰ মৰ্জিমতে যেতিয়া তেতিয়া বেগটো লৈ য'তে ত'তে ঘূৰি ফুৰিব পাৰিছিল কিন্তু এতিয়া ইয়াৰ সময়সীমা আছে ই এতিয়া টি ষ্টলত কাম কৰে ই এতিয়া নিজৰ মালিক নহয় ই
য'তে ত'তে তেনেকৈ ঘূৰি ফুৰিব নোৱাৰিব হয়তো তাক 30 তলৰ মালিকে মানে চাহ দোকানৰ মালিকে হয়তো ইয়াক গালি সপনি পাৰিব সেইকাৰণে কৈছে সেই বেগটোতকৈ ইয়াৰ এই কেটলিটো এতিয়া যিটো সি লৈ ফুৰিছে কেনিষ্টাৰ লৈ ফুৰিছে সেইটো তাৰ কাৰণে বেছিহে গধুৰ হৈছে দ্য বেগ ৱাজ হিজ মই কোৱা কথাখিনিকেই কৈছে আকৌ যে দ্য বেগ ৱাজ হিজ দ্য কেনিষ্টাৰ বিলংছ টু দ্য মেন হু অ'নছ দ্য শ্বপ কৈছে আগতে যিটো বেগ লৈ ফুৰিছিলে প্লাষ্টিকৰ সেইটো তাৰ নিজৰ আছিলে কিন্তু এতিয়া যিটো সি ষ্টীলৰ বৰ্তন লৈ ফুৰিছে সেইটো কাৰ হয় দোকানীজনৰ সেই চাহৰ দোকান যিজনে দি আছে সেইজনহে এইটোৰ মালিক চাহেব ইজ ন' লংগাৰ হিজ অ'ন মাষ্টাৰ চাহেব আৰু এতিয়া নিজেই নিজৰ মালিক হৈ থকা নাই তাৰ এতিয়া মালিক বেলেগ সি আনৰ তলত কাম কৰে এয়া আছিল লষ্ট স্প্ৰিং নামৰ যিটো চেপ্টাৰ তাৰ প্ৰথমটো খণ্ড আশা কৰিছোঁ তোমালোকে চেপ্টাৰটো ভালদৰে বুজি পাইছা যদি চেপ্টাৰটো বুজি পাইছা তোমালোকে তেতিয়াহ'লে আমাৰ চেনেল জ্ঞানৰ বাটচৰা তোমালোকে ছাবস্ক্ৰাইব কৰা আৰু এই ভিডিঅ'টো শ্বেয়াৰ কৰা লাইক কৰা যাতে তোমালোকৰ বন্ধু বান্ধৱীসকলো বুজি পায় পৰৱৰ্তী ভিডিঅ'টোত আমি ইয়াৰ দ্বিতীয় খণ্ডটো আপলোড কৰিম আশা কৰোঁ তোমালোকক পুনৰ লগ পাম